মানুহ নাথাকে দেউতাই ন মোক ঠগি থাকে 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 ঘূৰি নুফুৰে বুলি কয় কিন্তু সদায় ঘূৰিয়ে ফুৰে সদায় ঘূৰিয়ে ফুৰে ঘৰতে থাক তই তই ঘৰতে থাকে আছিলি সেইকাৰণে লগ পোৱা নাই ক'ত গৈছিলি কাকা যোৱা নাই নহয় তাৰ কাকা চানি বোলে মিছা কথা ক'বলে আহিছা লোকেল মাছ দেউতা নতুন কেই টকা আছে এইটো পুৱা এশ টকা পুৱা এশ আৰু কি কি আনিছে অকল মাছে মাছেই আছে আৰু মানে সেই কচু কেইটা আছে আৰু কচু কচু কিমান দুই কেজিমান হ'ব ন দুই কেজিমান হ'ব নেকি কচু দে লৈ লচু কিমান এক কেজি হ'ল ন এক অঁ পাঁচপোৱা হ'লে হয় এক কেজি ধৰি দিছে আৰু মাছটো ৰাখি লাটনি খাবলৈ লাগিল আধা আধা পোৱামান ল'লেও হ'ব অঁ পোৱা কিমান দেউতা একশ টকা আধা পোৱামান লৈ ল'লেও হ'ব দে সেইটো পঞ্চাছ টকাৰ ৰ'দ অঁ একশ পঁচিছ গ্ৰাম বহুত উঠে না পঞ্চাছ টকাত বিচাৰ না শুকনা বস্তু যে শুকনা মাছ একদম বহুত বহুত উঠে কিবা এটা লৈ আমি এক কেজি বিক্ৰী কৰি পঞ্চাছ টকা পায় যিয়ে হওক পেপাৰৰ নিয়মটোৱে তেনেকুৱাই আৰু ইয়াৰ পৰা এটকা তাৰ পৰা এটকা এনেকুৱাই দুই এটকা থাকেই আৰু পৰপিটটো আৰুতো ল'বই লাগিব দুই এটকা হয় নহয় কিবা এটা কৰিলেতো কিবা এটা পাব লাগিব এইখন কি কৰিবি তই ক ৰাসত এইখনে নাচিবি এইখনে পিন্ধিবি নে কি হা আজি কি ৰুটি খাবি বন্ধু বান্ধৱীসকল আজি আমাৰ ঘৰত এয়া ৰুটি দি শুকান ৰুটি আৰু এইফালে ব্ৰইলাৰ মাংস অলপ লৈ আনিছিল এইফালে আকৌ একদম চবৰে মানে ভাগে আজি ৰুটি খা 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 তইতো সদায় আগতীয়াই আৰু সেইখিনি মোৰ ভাগৰ এতিয়া খাব লাগিব আৰু পানী চানীও দেখোন পাক নাই বে একদম শকুৱা নিচিনা একদম খালী আৰু খা খা খা